নমস্কার, মই ঋতুৰাজ। টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত ৰাজ্যৰ শেহতীয়া কভিড পৰিস্থিতি সন্দৰ্ভত লৈ আহিছোঁ এ টু জেড বিস্তৃত তথ্য। শেহতীয়া ছমাহৰ ভিতৰত শেহতীয়া 24 ঘণ্টাত ৰাজ্যখনত কভিড আক্ৰান্তৰ সংখ্যা সৰ্বাধিক। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। এটা ব্ৰেকিং নিউজ টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ। ছমাহত অসমত কভিড আক্ৰান্তৰ সংখ্যা সৰ্বাধিক। এটা দিনতে অসমত 2,198 গৰাকী লোকৰ দেহত ধৰা পৰিল কভিড-19 পজিটিভ। এটা ডাঙৰ খবৰ জনাই আছোঁ টাইম এইটৰ দৰ্শকসকলক। শেহতীয়া 24 ঘণ্টাত আক্ৰান্তৰ সংখ্যা ক্ৰমাগতভাৱে বৃদ্ধি পোৱা পৰিলক্ষিত হ'ল। শেহতীয়া জুলাই 10 তাৰিখৰ পাছত সৰ্বাধিক হ'ল নতুন আক্ৰান্তৰ সংখ্যা এইখন ৰাজ্যত। ৰাজ্যখনৰ এটা প্ৰান্তৰ পৰা অন্য প্ৰান্তলৈ ক'ত কিমান আক্ৰান্ত হ'ল বিস্তৃত তথ্য লৈ আহিছোঁ। জুলাই 10 তাৰিখলৈকে আক্ৰান্তৰ সংখ্যা আছিল 2,399 গৰাকী আৰু পজিটিভিটিৰ হাৰ আছিল সেই সময়ত 1.79%। আৰু 10 তাৰিখৰ পাছত, জুলাইৰ 10 তাৰিখৰ পাছত অৰ্থাৎ ছমাহৰ পাছত, বৰ্তমানৰ পজিটিভিটিৰ হাৰ 4.49% বৃদ্ধি পাইছে। ভয়ংকৰভাৱে বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে পজিটিভিটিৰ হাৰ। ইফালে কামৰূপ মহানগৰত 760 গৰাকী লোক শেহতীয়া 24 ঘণ্টাত আক্ৰান্ত হ'ল। এটা ডাঙৰ খবৰ টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ। এদিন পূৰ্বে কামৰূপ মহানগৰত আছিল 490 গৰাকী কভিড পজিটিভ আৰু 24টা ঘণ্টা পাৰ নহ'ল, দুগুণ বৃদ্ধি হোৱা পৰিলক্ষিত হ'ল, 760লৈ বৃদ্ধি পালে। শেহতীয়া 24 ঘণ্টাত ডিব্ৰুগড়ত আক্ৰান্তৰ সংখ্যা 142 গৰাকী লোকৰ দেহত ধৰা পৰিল কভিড-19ৰ অৱস্থিতি। শেহতীয়া 24 ঘণ্টাত বৰাক উপত্যকাত, কাছাৰত আক্ৰান্তৰ সংখ্যা বৃদ্ধি হ'ল 139 গৰাকীলৈ। শেহতীয়া 24 ঘণ্টাত তিনিচুকীয়াত 115জনৰ দেহত ধৰা পৰিছে কভিড-19 পজিটিভ। ৰাজ্যখনৰ এটা প্ৰান্তৰ পৰা অন্য এটা প্ৰান্তত ক'ত কিমান লোক আক্ৰান্ত হৈছে বিস্তৃত তথ্য লৈ আহিছোঁ। শেহতীয়া 24 ঘণ্টাত যোৰহাটত আক্ৰান্তৰ সংখ্যা 104জনলৈ বৃদ্ধি পালে। আৰু শেহতীয়া 24 ঘণ্টাত কামৰূপ গ্ৰাম্যত আক্ৰান্তৰ সংখ্যা 96জনলৈ বৃদ্ধি পোৱা পৰিলক্ষিত হ'ল। শেহতীয়া 24 ঘণ্টাত বৰপেটাত আক্ৰান্তৰ সংখ্যা 52জন। ৰাজ্যৰ বিভিন্ন জিলাসমূহত ক'ত কিমানজন লোক আক্ৰান্ত হ'ল সেই সন্দৰ্ভত বিস্তৃত তথ্য লৈ আহিছোঁ। আৰু ৰাজ্যখনৰ পজিটিভিটিৰ হাৰ 4.49% বৃদ্ধি পাইছে। ইফালে ধুবুৰীত 54গৰাকী লোকৰ দেহত ধৰা পৰিছে কভিড-19ৰ অৱস্থিতি। আৰু কভিডৰ সংক্ৰমণ দ্ৰুতগতিত বৃদ্ধি পোৱাত ৰাজ্য চৰকাৰে ইতিমধ্যে সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিছে। হোজাইৰ কথা যদিহে এই মুহূৰ্তত কওঁ, তেনেহ'লে হোজাইত 75জন শেহতীয়া 24 ঘণ্টাত আক্ৰান্তৰ খবৰ আহি পৰিছে। আৰু শেহতীয়া 24 ঘণ্টাত হাইলাকান্দিত 60জনৰ দেহত ধৰা পৰিছে কভিড-19ৰ অৱস্থিতি। পজিটিভিটিৰ হাৰ সমগ্ৰ ৰাজ্যত 4.49% বৃদ্ধি পাইছে। কৰিমগঞ্জত আক্ৰান্তৰ সংখ্যা 56জনলৈ বৃদ্ধি পালে। আৰু এটা দিনতে সমগ্ৰ ৰাজ্যখনত 2,198গৰাকী লোকৰ দেহত ধৰা পৰিল কভিড-19ৰ অৱস্থিতি। এয়া চৰকাৰী তথ্য। 24 ঘণ্টাত নগাঁও জিলাত আক্ৰান্তৰ সংখ্যা 66জনলৈ বৃদ্ধি পালে। আৰু 24 ঘণ্টাত শিৱসাগৰত আক্ৰান্তৰ সংখ্যা 51জনলৈ বৃদ্ধি পোৱা পৰিলক্ষিত হ'ল। অৰ্থাৎ এটা পূৰ্বৰ 24 ঘণ্টাৰ পাছত তাৰ পাছৰ 24 ঘণ্টাত দ্ৰুত সংক্ৰমণ দেখিবলৈ পোৱা গৈছে। শেহতীয়া 24 ঘণ্টাত শোণিতপুৰত আক্ৰান্তৰ সংখ্যা 62জনলৈ বৃদ্ধি পাইছে। ৰাজ্যত শেহতীয়া কভিড পৰিস্থিতি সন্দৰ্ভত বিস্তৃত তথ্য টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাই আছোঁ। কোকৰাঝাৰত শেহতীয়া 24 ঘণ্টাত আক্ৰান্তৰ সংখ্যা 34গৰাকী। আৰু শেহতীয়া 24 ঘণ্টাত সমগ্ৰ লখিমপুৰত আক্ৰান্তৰ সংখ্যা 26জন। আৰু ইয়াৰ পূৰ্বতে বিগত বৰ্ষৰ 10 জুলাই পৰ্যন্ত আছিল সৰ্বাধিক আক্ৰান্তৰ সংখ্যা। আৰু ছমাহৰ পাছত আজিৰ দিনটোত, অৰ্থাৎ শেহতীয়া 24 ঘণ্টাত আক্ৰান্তৰ সংখ্যাই ৰেকৰ্ড ব্ৰেক কৰা পৰিলক্ষিত হৈছে। গোলাঘাটত 33জনতকৈ অধিক লোকৰ দেহত ধৰা পৰিছে কভিড-19ৰ অৱস্থিতি। আৰু শেহতীয়া 24 ঘণ্টাত গোৱালপাৰাত আক্ৰান্তৰ সংখ্যা 39গৰাকী। 39গৰাকী লোকৰ দেহত শেহতীয়া 24 ঘণ্টাত ধৰা পৰিছে কভিডৰ অৱস্থিতি। ইফালে বঙাইগাঁৱত আক্ৰান্তৰ সংখ্যা 29জনলৈ বৃদ্ধি পাইছে। শেহতীয়া 24 ঘণ্টাৰ খবৰ টাইম এইটৰ দৰ্শকসকলক জনাই আছোঁ। ৰাজ্যৰ প্ৰতিখন জিলাত ক'ত কিমান লোক আক্ৰান্ত হৈছে বিস্তৃত তথ্য লৈ আহিছোঁ। ছমাহত অসমত কভিড আক্ৰান্তৰ সংখ্যা সৰ্বাধিক। শেহতীয়া ছমাহৰ ভিতৰত
শেহতীয়া চৌব্বিশ ঘণ্টার তথ্য যদিহে টাইম এইটর দর্শকসকলক এই মুহূর্তে জানাও তেনেহলে এটা দিনতে অসমত দুহেজাৰ এশ আঠানব্বই গৰাকী লোকৰ দেহত কোভিডৰ অৱস্থিতি ধৰা পৰিছে। ইয়াৰ পূৰ্বতে বিগত বৰ্ষৰ জুলাইৰ দহ তাৰিখত আছিল আক্ৰান্তৰ সংখ্যা সৰ্বাধিক আৰু জুলাইৰ দহ তাৰিখৰ পাছত সৰ্বাধিক নতুন আক্ৰান্তৰ সংখ্যা জুলাইৰ দহ তাৰিখলৈকে আক্ৰান্তৰ সংখ্যা আছিল দুহেজাৰ তিনিশ নিৰান্নব্বৈ গৰাকী। এটা দিনতে আক্ৰান্তৰ সংখ্যা আছিল সিমান। পজিটিভিটিৰ হাৰ আছিল এক দশমিক সাত ন শতাংশ। আৰু আজিৰ দিনটোৰ প্ৰেক্ষাপট যদিহে চাবলৈ যোৱা যায় তেনেহ'লে কোভিড নাইণ্টিন সন্দৰ্ভত বৰ্তমানৰ পজিটিভিটিৰ হাৰ চাৰি দশমিক চাৰি ন শতাংশ। এই মুহূৰ্তত অধিক তথ্যৰ বাবে মই পোনপটীয়া সম্প্ৰচাৰত আনটো ষ্টুডিঅ'ৰ পৰা সংযোগ স্থাপন কৰিছোঁ মোৰ সহযোগী শ্ৰীপৰ্ণা গোস্বামী। গৈছোঁ এই কোভিড নাইণ্টিন সন্দৰ্ভত ৰাজ্যখনত এতিয়া ভয়াৱহভাৱে সংক্ৰমণ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। সমগ্ৰ ঘটনা সন্দৰ্ভত কি নতুন তথ্য, কি বিস্তৃত তথ্য আপোনাৰ হাতত আছে শ্ৰী? এক ভয়ংকৰ ৰূপত সংক্ৰমিত হৈছে কোভিড নাইণ্টিন আৰু কোভিড নাইণ্টিন যিয়ে ভয়ংকৰ ৰূপত সংক্ৰমিত হৈছে সেই বিষয়ে কালি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইটযোগে জনাইছিল। মোৰ সৈতে বৰ্তমান সেই টুইটটো আছে, মই পোনে পোনে টাইমেটৰ সমূহ দৰ্শকক সেই টুইটটি দেখুৱাইছোঁ। এয়া হিমন্ত বিশ্ব শৰ্মাৰ তেখেতৰ টুইটাৰ হেণ্ডেল হয় আৰু তেখেতে লিখিছিলে টুডেইজ টোটেল টু থাউজেণ্ড ওৱান হাণ্ড্ৰেড এণ্ড নাইণ্টি এইট, অৰ্থাৎ চৌব্বিছটা ঘণ্টাৰ ভিতৰত দুহেজাৰ এশ আঠানব্বৈ গৰাকীৰ দেহত কোভিডৰ অৱস্থিতি পোৱা গৈছিলে। অভাৰঅল পজিটিভিটি পাৰ্চেণ্টেজ টেষ্ট কৰা হৈছিলে 48,964, অৰ্থাৎ 48,964টা টেষ্ট কৰা গৈছিলে। তাৰ ভিতৰত ইমানটা কেছ তেখেতসকলে পাই পজিটিভ হিচাপে আৰু পজিটিভিটি ৰেট হৈছে বৰ্তমান সময়ত 4.49%, অৰ্থাৎ চাৰি দশমিক চাৰি ন শতাংশ বুলি হিমন্ত বিশ্ব শৰ্মাই টুইট কৰে। আৰু লগতে কামৰূপ মেট্ৰ'ত সৰ্বাধিক বুলি ইতিমধ্যে আপুনি জনাইছে, কামৰূপ মেট্ৰ'ত হৈছে সাতশ ষাঠিগৰাকীৰ দেহত পোৱা গৈছে কোভিডৰ অৱস্থিতি। দুগৰাকীৰ মৃত্যু হৈছে আনকি কোভিডত আক্ৰান্ত হোৱাৰ ফলত। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে এই সকলো কথা টুইটযোগে তেখেতে এনেদৰে প্ৰকাশ কৰে। ইয়াৰোপৰি মই যদি আপোনাক তথ্য দেখুৱাবলৈ চেষ্টা কৰোঁ তেন্তে সেই তথ্য মোৰ সৈতে গোটেই লিষ্টখন আছে, এইখন কালিৰ লিষ্ট হয়, অৰ্থাৎ দহ এক দুহেজাৰ বাইছৰ এইখন লিষ্ট হয়। আৰু এই লিষ্টখনত প্ৰত্যেকখন জিলাৰ ডিটেইলছ সুন্দৰভাৱে লিখা থাকে। আপুনি বাক্সাৰ পৰা আৰম্ভ কৰি ৱেষ্ট কাৰ্বি আংলঙেৰে প্ৰত্যেকখন জিলাত কিমানজন আক্ৰান্ত হৈছে প্ৰতিদিনত সকলো তথ্য লাভ কৰিব পাৰে। আৰু সেই তথ্য অনুসৰি মই যদিহে যাওঁ, প্ৰথমতেই মই কামৰূপ মেট্ৰ'ৰ কথা ক'ব বিচাৰিছোঁ, যিহেতুকে কামৰূপ মেট্ৰ'ত সৰ্বাধিক হৈ আছে। কামৰূপ মেট্ৰ'ত আপুনি এইফালে যদি আহি চায় তেন্তে কামৰূপ মেট্ৰ'ত সাতশ ষাঠিগৰাকী মাত্ৰ চৌব্বিছটা ঘণ্টাৰ ভিতৰত আক্ৰান্ত হৈছে, সৰ্বাধিক কামৰূপ মেট্ৰ'ত। আৰু তাৰ পিছতে এশৰ ওপৰত থকা আনকি প্ৰত্যেকটো দিনতে বহুকেইখন জিলা আছে। যোৰহাট যদিহে আপুনি চাব যায় এশ চাৰি, আপুনি যদিহে ডিব্ৰুগড় চাবলৈ যায় এশ বিৰাল্লিছগৰাকীৰ দেহত চৌব্বিছটা ঘণ্টাৰ ভিতৰত। কাছাৰত আছে এশ ঊনচল্লিছগৰাকীৰ দেহত পোৱা গৈছে কোভিডৰ অৱস্থিতি। ইয়াৰ পিছতে আছে একেবাৰে তলত তিনিচুকীয়ালৈ যদিহে যায় তিনিচুকীয়াতো এশ পোন্ধৰগৰাকীৰ দেহত পোৱা গৈছে কোভিডৰ অৱস্থিতি, অৰ্থাৎ চাৰিখন জিলাত এশৰ ওপৰত আছে কোভিডৰ যি অৱস্থিতি। দেহত যদিহে চোৱা যায় এশগৰাকীৰ দেহত এইদৰে এশৰ ওপৰত আছে পজিটিভিটি পোৱা লোকৰ সংখ্যা। তাৰ পিছতে আছে আপোনাৰ কামৰূপ মেট্ৰ'ৰ যদিহে কথা কয় সৰ্বাধিক আছে, আৰু এশৰ তলত আন যিকেইখন জিলা আছে সেইকেইখন আছে এশৰ তলত। কিন্তু সেয়াও চিন্তা কৰিব নলগা বিষয় একেবাৰে নহয়, কাৰণ বৰ্তমান সৰ্বমুঠ যদিহে আপুনি চাবলৈ যায় দুহেজাৰ এশ আঠানব্বৈ গৰাকী হৈছে সৰ্বমুঠ, আৰু এয়া এক বৃহৎ সংখ্যা। কিয়নো আপুনি যদিহে মই আপোনাক দহ তাৰিখৰ এয়া ডিটেইলছ দেখুৱাইছোঁ, অৰ্থাৎ কালিৰ এয়া ডিটেইলছ হয়, আপুনি যদিহে ন তাৰিখলৈ যায়, মই পোনে পোনে আপোনাক ন তাৰিখলৈ লৈ গৈছোঁ, তেতিয়াই আপুনি ইয়াৰ মাজত যি পাৰ্থক্য আছে সেই পাৰ্থক্যটো ধৰিব পাৰি যাব। এয়া হয় ন এক দুহেজাৰ বাইছ চনৰ, অৰ্থাৎ এয়া হয় দেওবাৰৰ লিষ্টখন হয়। আৰু সেই লিষ্ট অনুসৰি আপুনি যদিহে চাব যায় ইয়াত কিন্তু বহুত ডাঙৰ এক পাৰ্থক্য আছে, কাৰণ এশৰ ওপৰত যদিহে আপুনি চাবলৈ যায় কেৱল কামৰূপ মেট্ৰ' আপুনি পাব, চাৰিশ নব্বৈ আছিলে কামৰূপ মেট্ৰ'ত। তাৰ বাহিৰে এখন জিলাতো কিন্তু এশৰ ওপৰত আক্ৰান্তৰ সংখ্যা নাই, আৰু নথকাৰ পিছতে হঠাৎ চৌব্বিছটা ঘণ্টাৰ ভিতৰত ইমানেই বৃদ্ধি পালে যে দুহেজাৰৰ ঘৰো অতিক্ৰম কৰি গ'ল। ন তাৰিখৰ দিনটোত মাত্ৰ নশ আঠান আঠ
88 গৰাকী 988 গৰাকী আক্ৰান্ত হৈছিলে মাত্র আৰু তাৰ পিছতে 24টা ঘণ্টাৰ ভিতৰত ভয়ংকৰ ৰূপত বৃদ্ধি পালে কোভিডৰ সংক্ৰমণ আৰু সংক্ৰমণ বৃদ্ধি পাই এনে ধৰণৰ এক ৰূপ ধাৰণ কৰিলে আৰু 2198 গৰাকী আক্ৰান্ত হল কোভিডত মাত্র 24টা ঘণ্টাৰ ভিতৰত আৰু সেইবাবে বারবার কোৱা হৈছে ৰাজ্যবাসীক যে সকলোৱে মাস্ক পৰিধান কৰা স্যানিটাইজ ব্যৱহাৰ কৰা আৰু লগতে তেখেতসকলে সামাজিক দূৰত্ব বজাই ৰখাটো অতিকৈ প্ৰয়োজনীয় কাৰণ উদ্বেগজনকভাৱে বৃদ্ধি পাইছে কোভিড ধন্যবাদ জ্ঞাপন কৰিছো শ্রী সবিশেষ বিস্তৃত তথ্য দিয়াৰ বাবে এই মুহূৰ্তৰ সবাতুকৈ ডাঙৰ খবৰ জনাইছো টাইম ইটৰ দৰ্শকসকলক 6 মাহৰ ভিতৰত কোভিড আক্ৰান্তৰ সংখ্যা সৰ্বাধিক হোৱা পৰিলক্ষিত হৈছে ৰাজ্যখনত এতিয়া ইমূৰৰ পৰা সিমূৰলৈ কোভিডৰ আতংক দেখিবলৈ পোৱা গৈছে সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে যদিও কোভিডৰ সংক্ৰমণৰ সংখ্যা দ্ৰুতগতিত হঠাৎ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে যাৰ ফলশ্ৰুতিত এতিয়া উদ্বিগ্নতা প্ৰকাশ কৰিছে স্বাস্থ্য বিভাগেও